Hello everyone. 2022 চনটো শেষ হ'বলৈ লৈছে আৰু 2022 চনটোক শুভ বিদায় দি পেলাই আমি সকলোৱে অতি উৎসাহেৰে 2023 চনটোক আদৰিবলৈ ৰৈ আছো। আজি সন্ধিয়া 8 বজাত DY365 চেনেলটো চাবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় নিউজ চেনেল DY365 য'ত নেকি DY ক্যালেণ্ডাৰ গাৰ্ল ইভেণ্টটো টেলিকাষ্ট হ'ব আৰু চেলিব্ৰেট কৰক DY365 আৰু Adda247 নৰ্থ ইষ্টৰ সৈতে দ্য নিউ ইয়াৰ 2023। লগতে আপোনালোকক জনাব বিচাৰিছোঁ যে সিন্স নতুন বছৰটো আহি আছে আপোনালোকৰ কাৰণে এটা ফাইনেল অফাৰ 2022 চনৰ ফাইনেল ডাবল ভ্যালিডিটি অফাৰটো আপোনালোকৰ কাৰণে লৈ অহা হৈছে। মোৰ কোডটো ইউজ কৰিব পাৰে Y577 আৰু আপোনালোকে জইন কৰিব পাৰে এনি অফ দ্য কোৰ্চেছ অৰ টেষ্ট সিৰিজ ফৰ দ্য আপকামিং এক্সামিনেশ্যনছ। অহা বছৰ APSC APDCL জাতীয় কেইবাটাও গুৰুত্বপূৰ্ণ পৰীক্ষা আমাৰ সন্মুখত আছে। সকলোকে নতুন বছৰ শুভেচ্ছা জনাইছোঁ আৰু প্ৰিপেয়াৰ কৰক আগন্তুক বছৰটোৰ ইম্পৰ্টেণ্ট পৰীক্ষাকেইটাৰ কাৰণে। এভৰিৱান হেপী নিউ ইয়াৰ।